Moscar Swagotom Jonasuia Cobor Mohanakor. Hong Kong Paponar Akromonar Borhapurti Din to Te, Hong Kong Paponar Nirapota, Brihot Kut, Luko Hobar, Utibekon Solitokar Homoate, Visitors Gallery Pora, Hotat Jab Dile, Dujon Koi, Jubake, Muhuta, Dress Up and Alcoke Quasu, Yar Pisote, Hong Kodor, Peterat, Spray Corisil, Rung in Gas, or Tar Pisote, Muhuta Teta. Belegut dignota poribeka tat srishti hoise. Logaloge totprotari hangkhodor sahayot hodonor bhitorote jopiwa ei dui jubokok atok korile nirapotta rokhie. Atok korar pisote dui juboke disil slogan. Drito dui jubok Sagar Sharma aru Manoranjan Mahisuror hangkhodor Pratap Simhar dorkhonarthi hoi hangkhodot probesh korisil Sagar Sharmai. আৰু সারিটা ধুৱাৰ ক্যানিস্টাৰ লৈ হুমাইছিল লোকহভাত সারিটা ক্যানিস্টাৰ লৈ হুমাইছিল লোকহভাৰ ভিতৰত আনহাতে ধৃত মনোৰঞ্জন মহীশূৰৰ বিজয়নগৰৰ যুৱক আৰু 35 বছৰীয়া মনোৰঞ্জন কম্পিউটাৰ বিজ্ঞানৰ স্নাতক মন্ত্রী আৰ কে সিংহে কৰাত্ব কৰিছিল সাগৰ শর্মাক ইফালে হাংখদ বেনিৱালে গবা মাৰি ধৰিছিল যুৱকজনক তাৰ পিছতে আন হাংখদ মন্ত্ৰীয়ে ধৰে দুই যুৱকক ঘেৰি ধৰিছিল হাংখদ মন্ত্ৰী আৰু এই ঘটনাত অসমৰ হাংখদ দিলীপ হৈকে সাময়িকভাৱে আঘাত প্ৰাপ্ত হৈছে আনহাতে হাংখদৰ বাহিৰতো নীলম নামৰ এগৰাকী মহিলা আৰু অনমল নামৰ এজন যুৱকক আটক কৰিছে নীলমৰ ঘৰ হৈছে হিসাৰত আৰু অনমলৰ ঘৰ হৈছে মহাৰাষ্ট্ৰৰ লাটুৰত ঘটনাৰ পিছতে হাংখদ ভৱনৰ দৰ্শনাৰ্থী প্ৰৱেশত এতিয়া নিষেধাজ্ঞা জাৰি কৰা হৈছে সাময়িকভাৱে প্ৰৱেশ পত্ৰ দিয়া বন্ধ কৰি দিয়া হৈছে ইফালে হাংখদত চৰকাৰক জবাবদিহি কৰিছে বিৰোধীয়ে সরকারক প্রশ্নরে থকা হরকা করেছে বিরোধীয়ে ঘটনাক লৈ উত্তর বিচাৰিছে বিরোধী কংগ্রেসে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহক জবাবদিহি কৰিছে কংগ্রেসে সংসদ ভবনৰ আক্ৰমণৰ বৰ্ষপূৰ্তিৰ আজিৰ দিনটোতে সংসদত এই অনাকাংক্ষিত ঘটনা আৰু নিৰাপত্তাত এক বৃহৎ খুঁত লোকসভাৰ অধিবেশন চলি থকাৰ সময়তে ভিজিটৰ্স গেলেৰীৰ পৰা হঠাৎ ভিতৰত জাপ দিছিল দুজন যুৱকে তাৰ পিছতে তৎপৰতাৰে তাত থকা সংসদে কিন্তু গবা মাৰি ধৰিছিল আৰু সেই যুৱকে জাপ দিয়ে স্প্ৰে কৰি দিছিল ভিতৰত ৰঙীন ধোঁৱা উৰিছিল স্প্ৰে কৰিছিলে ৰঙীন গেছ লগে লগে তাত থকা যিসকল সংসদ তৎপৰতাৰে তেওঁলোকে ঘটনাৰ ভিতৰতে ধৰিছিল আৰু এই মুহূৰ্তত যি স্ক্ৰীণত আপুনি দৃশ্য দেখিছে ইয়া কিন্তু বাহিৰৰ দৃশ্য ইয়া সংসদ ভৱনৰ বাহিৰৰ ঠিক দৃশ্য এজন যি এগৰাকী নীলম নামৰ যুৱতী মহিলা এগৰাকী কৰাত্ব কৰা হৈছে সেই দৃশ্য আপুনি দেখিছে আৰু সেই যিজন যুৱকক কৰাত্ব কৰিছে সেই যুৱকজনক কৰাত্ব কৰাৰ সময় স্বাখিনিটো যুৱকজনে সেই ধৰণৰ এটা ৰঙীন স্প্ৰে সেই কেনিষ্টাৰৰ পৰা সেই ৰঙীন স্প্ৰে উৰুৱাই দিছে আৰু এই ঘটনাটোৰ পিছতে ক'ৰবাত খুঁত ৰৈ গৈছে বুলি বিৰোধীয়ে চৰকাৰক তীব্ৰ আক্ৰমণ কৰা পৰিলক্ষিত হৈছে আৰু এই ঘটনাটোক লৈ আচলতে এই মুহূৰ্তত যথেষ্ট উদ্বিগ্নতাৰ এটা পৰিৱেশ নিৰাপত্তাৰ বৃহৎ খুঁত ৰৈ গৈছিল ক'ৰবাত যাৰ পৰিপ্ৰেক্ষিতত লোকসভাৰ অধিৱেশনৰ চলি থকাৰ সময়তে এয়া আমি দেখুৱাইছো আপোনালোকক এই মুহূৰ্তত আন এটা দৃশ্য এক্সক্লুচিভ এই মুহূৰ্তত এটা দৃশ্য আপোনালোকক দেখুৱাইছো এই দৃশ্যটো দেখা গৈছে কেনেকৈ সেই জপিয়া যুৱকজনক সাগৰ শৰ্মা কেনেকৈ ধৰিছে কেনেকৈ তাত থকা আৰু আপুনি যদি অকণমান ভালদৰে মন কৰে তাত অকণমান ধোঁৱা জাতীয় দেখিছে এজন কংগ্ৰেছৰ সাংসদ আছে তেওঁ ধৰিছে তেওঁ গবাবাৰী ধৰিছে লগতে সম্ভৱত তাত থকা যিসকল আছে সাংসদ তেওঁলোকে একেবাৰে হেঁচা মাৰি ধৰি এই যুৱকজনক কৰাত্ব কৰিছে আমি এই মুহূৰ্তত সেই ভিডিঅ'টো দেখুৱাইছো চাওক যিজন যুৱক মাজত আছে সৌ মাজত থকা যুৱকজন ধৰি ৰখা হৈছে আৰু এয়া সাংসদে ধৰি ৰাখিছে মাজত নিৰাপত্তাৰক্ষী আটক কৰাৰ পূৰ্বে সাংসদসকলে আগুৰি ধৰিছিল এই দুৰ্বৃত্তক এটা দুৰ্বৃত্তক কেনেকৈ আগুৰি ধৰিছে চাওক য'ত দেখা গৈছে অসমৰ সাংসদ দিলীপ শইকীয়াকো অসমৰ সাংসদগৰাকীও আছে দিলীপ শইকীয়াও আছে তাত দিলীপ শইকীয়া এই গোটেই ঘটনাটোত সামান্যভাৱে আঘাতপ্ৰাপ্ত হৈছে সন্ত্ৰাসবাদীৰ আক্ৰমণ নহয় নিৰাপত্তা সংস্থাই স্পষ্ট কৰি দিছে খালিস্তানী ভাবুকিৰে কোনো সম্পৰ্ক নাই নিৰাপত্তা সংস্থাই স্পষ্ট কৰিছে লোকসভাৰ বাহিৰ আৰু ভিতৰৰ দুটা পৃথক ঘটনা ঘটিছে এই কেনিষ্টাৰ দেখা গৈছিলে ধোঁৱা উৰুৱাই দিয়া হৈছিলে এই মুহূৰ্তত যি দৃশ্য আপুনি দেখিছে আৰু লগতে আমি দৰ্শকক জনাম যে সংসদৰ কাষত 144 ধাৰা দিয়া হৈছে এই মুহূৰ্তত দুটা দৃশ্য আপোনালোকক দেখুৱাইছে এখন ছবি কেনেকুৱা এটা পৰিৱেশ ইয়াত ধুঁৱলি কুঁৱলি এটা পৰিৱেশ অৰ্থাৎ ধোঁৱা দেখা গৈছে তাত ছবিখন আপুনি যিখিনি অংশ দেখিছে ধোঁৱা হৈ থকা ধোঁৱা উৰি থকা এয়া সেই ৰঙীন কেনিষ্টাৰৰ পৰা উৰা সেয়া ধোঁৱা সংসদ ভৱনৰ বাহিৰত এতিয়া নিৰাপত্তা যি ব্যৱস্থা সেয়া অধিক কটকটীয়া কৰি তোলা হৈছে কিন্তু এই মুহূৰ্তত আৰু এই গোটেই দৃশ্যখিনি ভিতৰৰ দৃশ্য কেনেকৈ সাংসদ চাওক সাংসদে সেই বহি থকা স্থানৰ পৰা ওপৰত উঠি আহিছে উঠি আহি
দবা মারি ধরেছে আর তাত থাকা সাংসদ সকলে যথেষ্ট ক্ষিপ্রতারে সেই ধোয়া উড়ুয়াজনক সেই যুবকজনক ধরেছে, সাগর শর্মাক ধরেছে আনজন যুবক মনোরঞ্জন মাইসুরর বাসিন্দা বলে জানা গেছে। যুবক দুজনের নাম সাগর শর্মা আর মনোরঞ্জন, দুয়োকে এটা সোধা পোছা হয়েছে আরম্ভ। সাগর শর্মাক প্রবেশ পত্র কোনে দিছিল বিষয়বুর কিছু প্রশ্ন উত্থাপন হয়েছে। চারিটাক ধোয়ার ক্যানিস্টার এড়ি দিয়া হয়েছিল, সেই ক্যানিস্টারের ধোয়া নির্গত হয়েছিল আর সেই জোতাজোড় আপনার দেখাইছো স্ক্রিনত বিশেষ ব্যবস্থা করে আনিছিল সেই যে ধোয়া, সেই ধোয়া কেনে ওলাইছিল জোতাজোড় আপনার দেখাইছো এখন ছবি টিভির পর্দার এখন ছবি আপনি নিশ্চয় দেখিছে। সেই জোতাজোড়ত সেই ক্যানিস্টার সুমায় আনিছিল লুকায় আনিছিল আর উদ্দেশ্য এটাই আসিল এই ধরনের পরিবেশ এটা সৃষ্টি করা। আমি সাংসদ কেগারীক আপনার দেখাইছো কেন সাংসদ সকল আগবাড়ি চাও লোকসভা নিরাপত্তার যে এক তাত একটা পরিবেশ একটা সৃষ্টি হয়েছিল, নিরাপত্তা সুরুঙ্গা রয়ে যাওয়ার কিনা একটা পরিবেশের সৃষ্টি হয়েছিল মুহূর্ততে। কিন্তু তাত থাকা সাংসদ সকলে এই যুবকজনে জাপ দিয়ার মুহূর্ততে প্রথমে হয়তো কোনে অনুমান করবা না, কল্পনা হয়তো প্রথমে করবা না যে তেনেকা একটা ঘটনা ঘটিব পারে আর প্রতিবাদ করবলে এই চারিজনে এই ধরনের একটা ব্যবস্থা লওয়া বলে কোয়া হয়েছে। এই মুহূর্তত আমি আপনার স্ক্রিনত কেবাটাও দৃশ্য দেখাইছো। এটা দৃশ্যত আপনি দেখিছে যে কেন সাংসদ সকলে ঘেরি ধরেছে, ভালে কিছু আঁতরে তাঁতরে বেঞ্চ সমূহ বহি আসে আর সেই বহি থাকা নিজের আসনেরপরা উঠি গই গবা মারি ধরেছিল এই যুবকজনক সাগর শর্মা গবা মারি ধরেছিল। যথেষ্ট তৎপরত আমি অকনমান মার্ক করে আপনার এখন ছবি দেখাইছো চাও, সেই যিখিনি মার্ক করে আমি দেখাইছো সেই স্থান সমূহ যিকেগী বহি আছে একো একোগী সাংসদ ইটো শাড়িরপরা আন এজন সাংসদ সিটো শাড়িলেক গৈছিল। আপনার দেখাইছো কেবাটাও ছবি এই মুহূর্তে যে দৃশ্য আপনি দেখিছে চাও কেন সেই বহি থাকা আসন হব সাংসদ বহা যুহ আসন আছে সেই আসনসমূহ পার হয়ে হয়ে যেতিয়া যেতিয়া পকড়ো পকড়ো শুনা গেছে স্পষ্ট করে ধরবলে পোয়া হয়েছে পকড়ো পকড়ো এই শব্দ কেটা শব্দ কেটা স্পষ্ট কই এম্বিয়েন্সত শুনা গেছে আর তাত যে ধরনের একটা মুহূর্ততে তাত একটা পরিবেশে সলনি হয়ে গেছে, যেকোনো ব্যক্তি তাদের এই ধরনের সুমায় আহি তাত এনেকা একটা পরিবেশের সৃষ্টি করে দিয়েছিল অত তাত সকল হয়তো হতচকিত হয়েছিল। কিন্তু তাত থাকা সাংসদ সকলে কিন্তু খুব সাহসে আগুয়াই গেল আর আন একটা দৃশ্য এই দৃশ্যটো দেখা গৈছে ভিতরের এইখিনি অংশত কেনেকৈ সেয়া অকনমান ধোয়া ধোয়া দেখা গৈছে। সেই ধোয়ার ক্যানিস্টার লৈ আনিছিলে জোতাত লুকুয়াই তারপর সেই ক্যানিস্টার ট্রিগার করে দিছিলে বা সেই ক্যানিস্টার ক্যানিস্টারের ধোয়া উড়াই দিছিলে সেই রঙিন ধোয়া উড়িছিলে তারপর আর সেই যিজনক ধরেছে আমি দুটা দৃশ্য আপনার দেখাইছো। এটা দৃশ্য যুবকজনে জপিয়াই জপিয়াই গৈছে সাংসদ সাংসদ দিলীপ শইকীয়াও তাত আসে দিলীপ শইকীয়ার সম্ভবত বহি থাকা আসনখন এই মুহূর্তত নাই টিভির এই পর্দাত বা এই এইখিনি দৃশ্যত দিলীপ শইকীয়ার কাষেরে পার হয়ে গেছিলেন আর তারপর আগবাড়ি আগবাড়ি থাকা যুবকজনক আপনি এফালে স্ক্রিনত দেখিছে পকড়ো পকড়ো শুনা গেছে এম্বিয়েন্সত আর তার পিছর দৃশ্যটো আন এফালে আমি আপনার দেখাইছো গবা মারি ধরেছে মাত্র কেটামান ক্ষণের ইফাল সিফাল সাংসদ সকলে যথেষ্ট সাহসিকতার আগবাড়ি গই গবা মারি ধরলে এইজন যুবক। সাগর শর্মা আর মনোরঞ্জনের ইতিমধ্যে সোধা পোছা আরম্ভ হয়েছে সদনতে আক্রমণের যে ঘটনা বা এই ধরনের একটা পরিবেশের সূত্রপাত ঘটা ঘটনা কি হল কেন হল সেইখিন সময়সত কোনে হয়তো তৎ ধরবা না বিশেষ আজির দিনটো আজির দিনটো এটা এনেকুৱা এটা দিনের বা এনেকুৱা একটা বর্ষপূর্তি আজি আর অতিথি হিসাবে আহি যে ভিজিটার্স পাস সেই পাসর আমি দৃশ্য আপনার দেখাইছো এয়া ভিজিটার পাস সাগর শর্মা
লোকসভা জপিয়া যুবকজনের নাম সাগর শর্মা মহীশূরের সাংসদ প্রতাপ সিংহার অতিথি হিসাবে আহিছিলে এই পাঁচখনত দেখা গৈছে। বিজেপি সাংসদ মহীশূরের সাংসদ প্রতাপ সিংহার অতিথি হিসাবে আহিছিল যুবকজন। ভিজিটার্স থাকে সংসদত, ভিজিটার্স যিসকলের শাড়ি থাকে এই মুহূর্তত অবশ্যই তেনেকা ব্যবস্থা গোটেই সাময়িকভাবে বন্ধ করে রখা হয়েছে। লোকসভার ভিতর প্রবেশ করে রঙিন গ্যাস স্প্রে করা মনোরঞ্জন মহীশূরের বিজয়নগরের ঘরের আপনার একটা দৃশ্য এটা দেখাবলে বিচার, তা স্বাভাবিকতে এটা আরম্ভ হয়ে গেছে, তদন্ত প্রক্রিয়া আরম্ভ হয়ে গেছে। মহীশূরের বিজয়নগরের দৃশ্য, মহীশূরের বিজয়নগর যত মনোরঞ্জন নামের লোকজনের যুবকজনের তাত ঘর, লোকসভার ভিতর প্রবেশ করে রঙিন গ্যাস স্প্রে করা মনোরঞ্জন মহীশূরের বাসিন্দা মহীশূরের বিজয়নগরের ঘরের এই মুহূর্তের দৃশ্য। Veteran journalist Anjali, who was there in the Lok Sabha when this was happening, is joining me. Anjali, आप Lok Sabha gallery में थे, क्या हुआ उस समय? जिस समय मैं gallery में थी, शून्य काल का प्रश्न काल का टाइम, शून्य प्रश्न काल का टाइम चल रहा था, उसी वक्त क्या हुआ, मैंने देखा सामने की गैलरी से जो बिल्कुल स्पीकर के बिल्कुल सामने वाला जो गेस्ट हाउस गेस्ट वाला जो था, वहां से एक आदमी नीचे कूदता है और लगातार जंप मारता मारता लास्ट वाले बेंच तक आता है, यानी कि तीन बेंच छोड़कर थे। इतने में बेनीवाल के बेंच पर जैसे ही वो पहुंचता है, इतने बेनीवाल जी उसको पकड़ लेते हैं। वो जूते में से अपना एक कलर निकालता है जो येलो कलर का होता है और वो पूरा स्प्रे हो जाता है, उसमें स्मेल भी बहुत जबरदस्त होती है। और वो उसको बोलता है बेनीवाल जी को कि ऐसा है, आप मुझे क्यों मार रहे हैं, मैं तो देशभक्त हूं और मैं यहां पर प्रोटेस्ट करने आया हूं। इतने में जब वो इतना बोला तो इतने में सेकंड बंदा कूदता है और वो नीचे कूदता है, उतने में थर्ड आदमी उसको हाथ देने के लिए जैसे ऊपर करता है, लेकिन इतने में आकर अमृतसर के जो अपना एमपी है गुरजीत सिंह ओजला जी वो उसको पकड़ लेते हैं। इतने में वो जूते में से फिर अपने दो कलर्स निकालते हैं और दोनों कलर्स के अंदर बहुत गंदी स्मेल होती है और वो पूरे का पूरा वहां धुआं हो जाता है। धुआं होते ही यानी कि इनसे पकड़ने के बाद वो बोलता है कि यहाँ पे तानाशाही नहीं चलेगी। वो ये वाला प्रोटेस्ट करता है, हम देशभक्त है और इस संविधान को खत्म नहीं होने देंगे, ये कहते हुए इतने में सब लोग वहां आ जाते हैं और उसको प्रोटेस्ट पकड़ते हैं, सब लोग भाग। थैंक यू सो मच। कई चूक तो हुई है ही, और जब वो एक व्यक्ति नीचे कूदा होगा, लेकिन हमको लगा कि गिर गया है। जब दूसरा व्यक्ति भी उतर रहा था रेलिंग पकड़ करके कूदने की कोशिश कर रहा था, तब सबके ध्यान में आया, तो इतने इस बीच में सब लोग सतर्क हो गए। मैं चेयर पर था, दूर था मैं थोड़ा सा, मैंने देखा एक कोई नहीं, मैंने बताया ना कि वो कूदा, उसने फिर वो जूता खोलने की कोशिश की, उसमें से कुछ निकाला, एक ने वो पिट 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 करके वो धुआं निकल रहा था उसमें से। इन द मीन टाइम जो हमारे सुरक्षाकर्मी हैं, उन्होंने तत्परता के साथ दोनों को काबू में कर लिया और अब जांच होगी, पता चलेगा क्या फैक्ट्स हैं। এটা প্রশ্ন বহুখিনি উত্থাপন হয়েছে, নিষিদ্ধ সামগ্রী লৈ কেনেকৈ সংসদত সোমাইছিল দুর্বৃত্ত, সংসদের ভিতর ক্যানিস্টার কেনেকৈ নিবলৈ পারিলে, সংসদের আটাইতকৈ সিকিউরিটি হাই সিকিউরিটি জোন এটার ভিতর বা ঠাইডোখর ভিতর কেনেকৈ নিবলৈ পারিলে। আন এটা প্রশ্ন হয়েছে যে কত থাকি গেল নিরাপত্তার সুরঙ্গা। চতুর্থটো প্রশ্ন, সংসদ ভবন আক্রমণের সঙ্গে এই ঘটনার কিবা সম্পর্ক আছে নেকি, তিনি তরপিয়া নিরাপত্তা ভাঙি কেনেকৈ ভিতৰত প্রবেশ কৰিব পাৰিলে ক্যানিস্টাৰৰ সৈতে, সেয়া আন এটা প্রশ্ন। কিহৰ ভিত্তিত সাংসদে অনুমতি পত্র দিছিল দুর্বৃত্তক, যিহেতু এজন সাংসদৰ মাইসুৰ সাংসদগৰাকীয়ে তেওঁক ভিজিটার্স পাস দিছিল, সেই অনুমতি পত্র কিহৰ ভিত্তিত দিছিল, এইবোৰ প্রশ্ন এতিয়া চর্চিত হৈছে, এইবোৰ প্রশ্ন বিভিন্নজনে উত্থাপন কৰিছে। আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে যে কত থাকি গল নিৰাপত্তাৰ সুৰুঙা, তিনি তৰপীয়া নিৰাপত্তা বেহু ভাঙি কেনেকৈ ভিতৰত জোতাৰ ভিতৰত কেনেষ্টাৰ লুকুৱাই সোমালগৈ তা দুৰ্বৃত্ত। আৰু লোকসভাত হোৱা নাই সন্ত্ৰাসবাদীৰ আক্ৰমণ, সংসদ ভৱনৰ আক্ৰমণৰ সৈতে কোনো সম্পৰ্ক নাই ঘটনাৰ বুলি দাবী কৰিছে নিৰাপত্তা সংস্থাই। নিৰাপত্তা সংস্থাই দিছে এইখিনি তথ্য যে আজিৰ দিনটো সংসদ ভৱন আক্ৰমণৰ যি বৰ্ষপূৰ্তিৰ দিনটো, সেই দিনটোৰ সৈতে কোনো ধৰণৰ সম্পৰ্ক নাই বুলি নিৰাপত্তা সংস্থাই দাবী কৰিছে। লোকসভাত হোৱা নাই সন্ত্ৰাসবাদীৰ আক্ৰমণ স্পষ্ট কৰিছে, সংসদ ভৱনৰ আক্ৰমণৰ সৈতে সম্পৰ্ক নাই এই ঘটনাৰ। নিৰাপত্তা সংস্থাই জনাইছে যে খালিস্তানীৰ ভাবুকিৰ সৈতেও ইয়াৰ কোনো নাই সম্পৰ্ক। কিন্তু প্ৰশ্ন ৰৈ গৈছে যে নিষিদ্ধ সামগ্ৰী লৈ কেনেকৈ ভিতৰত সোমাল। देखिए, जब शून्यकाल चल रहा था उस वक्त मेरा बोलने का नंबर था और
पीछे से कुछ सांसद पीछे की ओर देख के चला रहे थे, तो मैंने देखा कि एक व्यक्ति उससे जिसका जल्दी से नीचे लटक रहा था, दूसरा कूद के और सांसदों के बीच चेयर पे मतलब कूदता आगे की ओर बैठा था, चिल्लाता हुआ, और मैं आगे की ओर था और मैं पीछे गया, उस लड़के को मैंने रोका, दबोच लिया उसको। दूसरा लड़का था, उसके हाथ में कोई स्प्रे टाइप का स्प्रे करा था, तो इस लड़के को दबोचा, तो उसके बाद दबोच के उसको ले जा रहे थे और भी सांसद आ गए, शिक्षक हमें बाद में आ गए, तो इसने कुछ स्प्रे मुझे जुराब और जूते से निकाल के स्प्रे किया, जो पहला लड़का था, पहला लड़का था, और वो बहुत एक्टिव स्मार्ट लड़का था जो काबू में नहीं आ रहा था, उसको काबू में नहीं किया था। अच्छा, उस वक्त राजनाथ सिंह जी भी अंदर थे, चेयर पर राजेंद्र अग्रवाल जी थे जी, और अगर वो जहरीली गैस लाते तो निश्चित रूप से बहुत बड़ा हादसा हो सकता था। ये देश की सुरक्षा के लिए बड़ी चुनौती है, इतने करोड़ों अरबों रुपए खर्च जी, नई पार्लियामेंट बना के अगर हम यहीं सुरक्षित नहीं है जी। आज से 23 साल पहले जिस तरह पार्लियामेंट पर अटैक हुआ, हमारे बहुत से लोगों ने शहादत दी देश के लिए, नेताओं के लिए, देश का मान बचाया, आज उसी 13 तारीख को चुनते हैं, उन्होंने प्रोटेस्ट किया है, निश्चित रूप से इसके पीछे कोई न कोई षड्यंत्र की बू आ रही है, और ये कोई कह रहा है भाजपा सांसद की सिफारिश है, जिसकी सिफारिश जी जहाँ चुनाव के जवाब देना चाहिए, ऐसी घटनाओं की पुनरावृत्ति नहीं, और इसमें कोई कितना ही बड़ा व्यक्ति इन्वॉल्व जिसकी रही है उसके खिलाफ कड़ी कार्रवाई हो रही, बहुत बड़ा हरकम बेनीमल जी, आपको नहीं पकड़ पाते उसको, तो चेयर तक पहुंच जाता आराम से, चला जाता आराम से, मेरे आगे तो खाली था ना पूरा जी जी, चला ही जाता वो, तो आपने तो बड़ी हिम्मत दिखाई पकड़ने की, कुछ भी हो सकता था उसके पास, कोई नहीं, जीवन है अपना, अपना धर्म है। तो जब आपने पकड़ा तब उसने जूते से वो निकाला है? हाँ नहीं, पकड़ के उसको तो पटक लिया ना जी, उसके बाद जब उसको घसीट के ले जा रहे तब उसने निकाला था। अच्छा, तब उसने निकाला नहीं किया था उसके जूते मोजे, हम चेक कर लेते तो नहीं निकाल पाता, लेकिन उसको फिर थोड़ा ठीक किया वहाँ। तो शुरू में क्या लगा आपको कि कोई ऐसे गिर गया है गलती से? ना ना, वो तो चिल्लाते आ रहे थे ना, एक लेडी और एक लड़का और था उसके साथ। अच्छा, ऊपर दो और दो ये थे, चार लोग थे, दो कूदे और दो ऊपर ही, दो ऊपर थे। अच्छा जी जी, तो दूसरा लड़का जो बाद में पकड़ा गया, जो दूसरा दो कूदे तो दो कूदे, दूसरे को पीछे और एमपी ने पकड़ लिया ना बाद में जी, इसको जी। जैसे ये इनका बॉस था, हाँ। इसको मैंने पकड़ा, ये बॉस था मतलब, तो ये गिर गया जी, इसको पटक लिया तो दूसरे वाला सरेंडर हो गया, फिर वो इस पे करने लग गया जी, उसको भी दबोच लिया, बहुत ज्यादा अंदर धुआं फैल गया था, उसके से काफी परेशानी, घबराहट भी थी सांसदों में, हरकम मच गया, हर कोई, वहाँ कई महिला सांसद थी, हर कोई ये देख रहा था कि ये घटना कैसे हो गई जी, होनी नहीं थी। अब जब भी कोई सांसद बोलेगा पार्लियामेंट में तो दर्शक दीर्घा की तरफ जरूर देखेगा, कोई बम नहीं आ जाए कोई जी। चलिए, बड़ी हिम्मत दिखाई बेनीवाल जी, बड़ी ट्रेजेडी होने से आपने बचाया, शुक्रिया। সাংসদ বেনিৱালে ইতিমধ্যে ঘোষণা, তেওঁ ইতিমধ্যে মন্তব্যখিনি কৰিছে যে কি ঘটিছিল সেইখিনি সময়ছোৱাত, কিন্তু যি কেইজনক ধৰিছে সেই কেইজনৰ কিছু ভাষ্য। मेरा नाम नीलम है और हर बंदा हमारे, ये जो पटाखे फोड़े आप लोगों ने, नारेबाजी की, क्या नाराजगी आपकी? हमारी जो हमारी भारत सरकार है जो हम पे ये अत्याचार हो रहे हैं, हम अपने हकों की जो बात करते हैं, लाठी चार्ज करके हमको अंदर डाला जाता है, टॉर्चर किया जाता है, तो हमारे पास कोई माध्यम नहीं, कोई डायरेक्ट वजह है, कोई वजह है किसी संगठन से है आप? नहीं नहीं, हम किसी संगठन से नहीं है, आम जनता है, स्टूडेंट है हम, क्योंकि हम बेरोजगार है, हमारे माता पिता इतना काम करते हैं, मजदूर, किसान, छोटे व्यापारी, दुकानदार, लेकिन किसी की बात नहीं सुनी जाती, ये हर जगह हमारी आवाज को दबाने की कोशिश करते हैं, ये तानाशाही नहीं चलेगी, तानाशाही बंद करो, तानाशाही बंद करो, तानाशाही नहीं चलेगी, भारत माता की जय। আৰু এই গোটেই ঘটনাটো যিহেতু আমি জনাইছোঁ ইতিমধ্যে, আমাৰ অসমৰ সাংসদ দিলীপ শইকীয়াও আছিল তাত, সেইখিনি সময়ছোৱাত তাত ভিতৰত আছিল, বহি আৰু তেওঁৰ কাষেৰে পাৰ হৈ গৈছিলে, তেওঁৰ সৈতে কথা পাতিছিলোঁ আমি, কি ক'লে তেওঁ, বিৱৰণ যিধৰণে দাঙি ধৰিছে, সেই আমি তেওঁৰ সৈতে হোৱা টেলিফোনিক বাৰ্তালাপ আগবঢ়াম। মোৰ অলপ হাতৰ ওপৰত এই যিজন মানে সন্দেহযুক্ত ব্যক্তি সংকটত সোমাইছিলে তেওঁক ধৰিব যাওঁতে তেওঁৰ মানে হাতৰ আঙুলিৰ মানে নখৰ আঘাত পৰিছিলে, তাতে মই এতিয়া চব ভালকৈ চাফ চাফ কৰি লৈ তাতে টিটি লৈছোঁ, বিপি অলপ বেছি আছিলে, বিপি কাৰণে হেৰি এটা ললোঁ, টেবলেট এটা খাইছোঁ, গতিকে বাকী শাৰীৰিকভাৱে মই সুস্থ আছোঁ। এতিয়া গুৰুত্বপূৰ্ণ শূন্যকালীন ঘণ্টা চলি আছিলে আৰু মই একদম মানে তেওঁ য'ত জঁপিয়াই পৰিলে সংসদৰ ভিতৰত গেলাৰীৰ পৰা একদম তাৰ মোৰ পিছফালে জঁপিয়াই পৰিছিলে, গতিকে প্ৰথম ময়েই
মানে ধরবর কারণে গেছিল ভয় শঙ্কা সব বাদ দি কারণ যেটা বোম মানে হেরি খুলিলে জোতা খুলি যেটা এই ফটকা তো উলালে এটা অল্প মানে গোটে পরিবেশ তো সাংঘাতিক হয়ে গেল গতি আমি ধরল ধরি খালি এটাই কথা কে প্রতিবাদ করব আইসে বলে কে এইখিনিয়ে কথা আর বাকি পিছত আমি জনাম আৰু কি জোতার ভিতর ভরাই লোক গেছিল কেন ধরনের সামগ্রী নিছিলে কিবা টেমা বটল পাইপ কেনকা ধরনের সামগ্রী এটা আমার যে থাকে এই গ্যাস বম টাইপ বম নহয় আর গ্যাস এই সিলিন্ডার টাইপর যে কাগজের মেরুয়া এনেক থাকে হয় ভাবিছিল এই বম চম হব পড়ে তথাপ আর আমি গোটেই সাংবাদবিলাকে মানে প্রথমতে যেহেতু মোর সরতে একদম পড়া মোর পিছফালে করলে পড়ার পিছত উপরে চেয়ারে উপরে তার মানে বগায় আহিলে এতিয়া আমি ধরল ধরতে মই অকমান সামান্য আঘাতপ্রাপ্ত হয়েছো বাকি সব ঠিক আছে। দিলীপ শইকীয়ায় বিবরণ দাঙি ধরেছে যে কি হয়েছিল উপরে দিয়ে এক প্রকার পার হয়ে গেছিল যত রকন নাম আঘাতও লাগিছে সম্ভবত নখ লাগিছে হাতত আরতে সেই গোটেই ঘটনাখিনির বিবরণ দাঙি ধরেছে কিন্তু আরো একটা আমার তেনেকা বিবরণ এটা দাঙি ধরা একটা প্রতিবেদন আমি আগবাম এগারী বিরোধী সাংসদ তাত আসিলে বিরোধী আর শাসক পক্ষ সকলে মিলি আসলতে ধরেছিল আর সেইখিন সময় তাদের উপস্থিত থাকা যিকেগী সাংসদ যথেষ্ট সাহসিকতার পরিচয় দিয়ে কিন্তু আগবাড়ি গৈছিল। Explain what happened inside parliament. What did you see? See, suddenly people started jumping from the gallery into the house where the 0 hour was taking place, Lok Sabha, and they started shouting some slogans. Then we realized that they are outsiders, visitors. They are not members of the Lok Sabha. And then they took out something from their shoes. We thought weapons, but later on it proved that they are canisters and which were open, unplugged. And yellow gas filled up the house, so the house was adjourned, but we demand the discussion, and this is a serious lapse of security, not only for the people inside, that is the members of the Lok Sabha, but I think it's a serious breach of security for the nation. It is deplorable. The government is accountable. They should come out and say how it happened, why it happened, how could these people get inside. Because there's multi-tier security here, you know, you're frisked at 2 to 3 levels. No, there is nothing, it is rubbish, there is no security. Otherwise, how these people got in? More than one? Not only one, more than one people got in. And they were shouting slogans, they jumped up from the gallery into where the Lok Sabha members are sitting. So, this is total lack of security, it is unacceptable. It is a... See, the ministers, the serious ministers, they were not there. I mean, they didn't even come and they are not accountable. They are just busy with their propaganda machinery for elections. That's what I think. Right, ma'am. Thank you so much. আর এই গোটেই ঘটনাটোর পিছতে এতিয়া প্রতিক্রিয়া চারিফালে দেখা গৈছে সময়খিনিতে এটা চমু বাণিজ্যিক বিরতির ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল বিরতি নিতান্তই প্রয়োজনীয় বলেও আরব আমেরিকসে প্রতিক্রিয়া প্রকাশ করেছে বা এই ক্ষেত্রে মতামত আগবাইছে আর বিগত 24 ঘণ্টাত প্রায় 350 নিরীহ প্রাণ হেরবলগিয়া হওয়ার বিভিন্ন দেশে তীব্র প্রতিক্রিয়া প্রকাশ করেছে আর ইসরায়েলক পুনের সকিয়নি প্রদান করেছে বিভিন্ন বিদ্রোহী সংগঠনে ইসলামিক শক্তিসমূহে আর তার মাজত হুথিয়ে এতিয়া টার্গেট করে লৈছে লোহিত সাগরত ইসরায়েল অভিমুখী প্রতিখন জাহাজ আনকি সুরক্ষা দিয়া জাহাজতো আক্রমণ চলার পণ লৈ যুদ্ধ ঘোষণা করেছে হুথিয়ে এডিসি সুকন্যা বরার বাসগৃহত অভিযান আজি পুয়া গান্ধী বস্তির বাসগৃহত অভিযান চলাই মুখ্যমন্ত্রী বিশেষ তদারকি কুশে আর মুখ্যমন্ত্রীর বিশেষ তদারকি কুশে অর্থাৎ সিএম ভিজিলেন্সে পুয়ার ভাগত গান্ধী বস্তির বাসগৃহত অভিযান চলার সময়সাত বহুখিনি গুরুত্বপূর্ণ নথিপত্র ইতিমধ্যে জব্দ করেছে বলে জানিব পৰা গৈছে আর তার উপরও এই মুহূর্তত অভিযান চলাই থকা হয়েছে ছয়মাল স্থিত তেওঁর আন এক বাসগৃহত অর্থাৎ ছয়মাল স্থিত অর্কিড
बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। भारत और गौरव गुटे विश्वते यार सम्मान स्ट्रॉन्ग माने माइथन अपार्टमेंट और 6 नंबर महलात अभियान चलाई थका हुआ সাংসদ পুঁজির ধন আত্মসাত গোচৰত এই অভিযান চলোৱা হৈছে। ইতিমধ্যে নিলম্বিত হৈ আছে সুকন্যা বৰাকে ধৰি 4 বিষয়া, কামৰূপ মেট্ৰৰ এডিচি সুকন্যা বৰা। ইতিমধ্যে সুকন্যা বৰা নিলম্বিত হৈছে, সাংসদ পুঁজির কেলেংকাৰীত নাম হাঙুৰ খাইছিল সুকন্যাৰ। 2021-22 বৰ্ষত সংঘটিত হৈছিল এই কেলেংকাৰী। সাংসদ পুঁজির কেলেংকাৰীৰ সময়ছোৱাতে আচলতে চৰ্চালৈ আহিছিলে এই বিশেষ নামকেইটা, যে এই পুঁজির অধীনত যিসমূহ পথ নিৰ্মাণৰ কথা কাগজে পত্ৰই আছিল সেই পথসমূহ কিন্তু নিৰ্মাণ হোৱাই নাছিলে, তাৰ পথৰ কোনো চিন চাপ নাছিল। আৰু তাৰ পিছৰ পৰাই CM ভিজিলেন্সে এনেদৰে অভিযান চলাই আছে। আৰু আজি সুকন্যা বৰাৰ বাসগৃহত অভিযান চলোৱাৰ অন্তত কি আৰু তথ্য বা কি সামগ্ৰী জব্দ কৰা হ'ব সেয়া জানিবলৈ পৰা যাব। এডিচি সুকন্যা বৰাৰ বাসগৃহত অভিযান আজি পুৱা গান্ধী বস্তিৰ বাসগৃহত অভিযান চলাই মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী কোষে। আৰু মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী কোষে অৰ্থাৎ CM ভিজিলেন্সে পুৱাৰ ভাগত গান্ধী বস্তিৰ বাসগৃহত অভিযান চলোৱাৰ সময়ছোৱাত বহুখিনি গুৰুত্বপূৰ্ণ নথি পত্ৰ ইতিমধ্যে জব্দ কৰিছে বুলি জানিব পৰা গৈছে। আৰু তাৰ উপৰিও এই মুহূৰ্তত অভিযান চলাই থকা হৈছে ছয়মাল স্থিত তেওঁৰ আন এক বাসগৃহত, অর্থাৎ ছয়মাইল স্থিত অর্কিডিয়া এপার্টমেন্টর 6 মহলাত অভিযান চলাই থকা হয়েছে। সাংসদ পুঁজির ধন আত্মসাত গোচৰত এই অভিযান চলোৱা হৈছে। ইতিমধ্যে নিলম্বিত হৈ আছে সুকন্যা বৰাকে ধৰি 4 বিষয়া, কামৰূপ মেট্ৰৰ এডিচি সুকন্যা বৰা। ইতিমধ্যে সুকন্যা বৰা নিলম্বিত হৈছে, সাংসদ পুঁজির কেলেঙ্কারীত নাম হাঙুর খাইছিল সুকন্যার। 2021-22 বর্ষত সংঘটিত হয়েছিল এই কেলেঙ্কারী। সাংসদ পুঁজির কেলেঙ্কারীর সময়ছোৱাতে আসলে চর্চালৈ আহিছিলে এই বিশেষ নামকেইটা, যে এই পুঁজির অধীনত যিসমূহ পথ নির্মাণৰ কথা কাগজে পত্ৰই আছিল সেই পথসমূহ কিন্তু নির্মাণ হোৱাই নাছিলে, তাৰ পথৰ কোনো চিন চাপ নাছিল। আৰু তাৰ পিছৰ পৰাই CM ভিজিলেন্সে এনেদৰে অভিযান চলাই আছে। আৰু আজি সুকন্যা বৰাৰ বাসগৃহত অভিযান চলোৱাৰ অন্তত কি আৰু তথ্য বা কি সামগ্ৰী জব্দ কৰা হ'ব সেয়া জানিবলৈ পৰা যাব। যুদ্ধ বিধ্বস্ত মিয়ানমাৰৰ কেতবোৰ খবৰ লৈ পুনৰ আপোনালোকৰ সন্মুখত মই বিজু কুমাৰ ডেকা উপস্থিত হৈছোঁ। আৰু এই চুবুৰীয়া যুদ্ধ বিধ্বস্ত মিয়ানমাৰৰ 65% অধিক ভূমি অঞ্চল ইতিমধ্যে জনগণ সমৰ্থিত পিপুলছ ডিফেন্স ফৰ্চৰ হাতত যোৱাৰ সময়ত বাকী থকা অঞ্চলছোৱাত নিজৰ আধিপত্য সুৰক্ষিত বা অক্ষত ৰখাৰ ক্ষেত্ৰত সামৰিক জুন্তা বাহিনীয়ে বিশেষ তৎপৰতা অৱলম্বন কৰা দেখা গৈছে। এই ক্ষেত্ৰত ভাৰত চৰকাৰৰ পৰা সহায় ভিক্ষা কৰি বিমুখ হৈছে, চীনৰ পৰা সহায় ভিক্ষা কৰি বিমুখ হৈছে, কিয়নো সশস্ত্ৰ সংগ্ৰাম চলাই থকা সশস্ত্ৰ বিদ্ৰোহীসমূহক যুদ্ধ পৰিহাৰ কৰি আলোচনাৰ মেজলৈকে অহাৰ বাবে ভাৰতৰ পৰা যিখিনি সহায় ভিক্ষা কৰিছিল জুন্তা চৰকাৰৰ তৰফৰ পৰা, সেই ক্ষেত্ৰত ফেডাৰেল ডেম'ক্ৰেচিৰ কথা কৈ বিমুখ কৰিছে জুন্তা বাহিনীক, অৰ্থাৎ ছিনিয়ৰ জেনেৰেল মিন আং লাইং বিমুখ হৈ গৈছে ভাৰতৰ পৰা। ঠিক একেদৰে চুবুৰীয়া চীনৰ পৰা যিখিনি সহায় ভিক্ষা মাগিছিল যে চীনে হস্তক্ষেপ কৰিব লাগে, জনগণ সমৰ্থিত পিপুলছ ডিফেন্স ফৰ্চক বুজাব লাগে যুদ্ধ কৰিব নালাগে, আলোচনাৰ মেজলৈ আহিব লাগে বুলি হস্তক্ষেপ কৰাৰ বাবে চীনক অনুৰোধ জনাইছিল। থ্ৰী ব্ৰাদাৰহুড এলায়েন্সক যুদ্ধ পৰিহাৰ কৰি बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड।
বিজেপি মহিলা মৰ্চাৰ পৰা অপহৰণ আঙুৰলতা ডেকা সভানেত্রী পদৰ পৰা অপহৰণ কৰা হৈছে আঙুৰলতা ডেকা আঙুৰলতা ডেকাৰ স্থানত দায়িত্ব দিয়া হৈছে স্বপ্না বনিয়াক স্বপ্না বনিয়া অনুসূচিত জাতি মৰ্চাৰ উপসভানেত্রী বিজেপিৰ কাৰ্যনিৰ্বাহকৰ দায়িত্ব আঙুৰলতা ডেকালৈ দিয়া হৈছে স্বপ্না বনিয়াৰ ঘৰ হৈছে তেজপুৰৰ দ পৰ্বতীয়া বিজেপি মহিলা মৰ্চাৰ সভানেত্রীৰ দায়িত্ব লাভৰ পিছতে স্বপ্না বনিয়াৰ বাসগৃহ দেখা গৈছে যথেষ্ট আনন্দ উল্লাসৰ এটা পৰিবেশ উৎসৱমুখৰ পৰিবেশে বিৰাজ কৰিছে স্বপ্না বনিয়াৰ ঘৰত দলীয় নেতাকৰ্মীয়ে মিঠাই খুৱাই আনন্দ কৰিছে বিজেপি মহিলা মৰ্চাত এগৰাকী নতুন নেতৃত্ব দিব এতিয়া স্বপ্না বনিয়াই আঙুৰলতা ডেকা আঁতৰিল সেই পদবীৰ পৰা বা সেই পদৰ পৰা আঙুৰলতা ডেকাৰ ঠাইত বিজেপি মহিলা মৰ্চাত সভাপতিৰ দায়িত্ব স্বপ্না বনিয়াক দিয়া হৈছে আৰু আপোনালোকক সেই পষ্টটো দেখুৱাইছো যি এক্সত পষ্ট কৰিছে আঙুৰলতা ডেকাই আৰু এই মুহূৰ্তত আমি আপোনালোকক এটা ফেচবুক পোষ্ট এটা দেখুৱাইছোঁ নতুন সভানেত্রী হৈছে স্বপ্না বনিয়া আঙুৰলতা ডেকা তেওঁক আন দায়িত্ব দিয়া হৈছে আৰু তাৰ পিছতে এটা পোষ্ট কৰিছে ফেচবুকত এক গুৰু দায়িত্ব দলে মোক আমাৰ অসম প্ৰদেশ ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি মহোদয় প্ৰমুখ্যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেওঁলোকে মোক এটা ইমান মানে গুৰু দায়িত্ব প্ৰদান কৰিছে মই চেষ্টা কৰিম এটা নতুন পৰ্যায়লৈ নতুন মাত্ৰা দিবৰ কাৰণে আৰু সকলোৱে মোক সহায় সহযোগিতা লাগিব সমগ্ৰ অসমৰ মহিলাসকলৰ আৰু আপোনালোকৰো সহায় সহযোগিতা লাগিব সেইখিনি সহায় লৈ পেলাই শিৰোগত কৰি মই আগবাঢ়ি যাম প্রধানমন্ত্রী কেন্দ্রীয় গৃহমন্ত্রী বিজেপির রাষ্ট্রীয় সভাপতির সহস্রাধিক নেতার উপস্থিতি ভূপালর লাল প্যারেড গ্রাউন্ডত মধ্যপ্রদেশের নতুন মুখ্যমন্ত্রী রূপে ডক্টর মোহন যাদবে শপথ ললে এই শপথ গ্রহণ অনুষ্ঠানত উপস্থিত নাথাকিল বিদায় মুখ্যমন্ত্রী শিবরাজ সিং চৌহান প্রতিবেদন আগবঢ়ায় বিদায় লন মধ্যপ্রদেশের নতুন মুখ্যমন্ত্রী ডক্টর মোহন যাদব डॉक्टर मोहन यादव ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा मैं भारत की प्रभुता और अखंडता अक्षुण रखूंगा मैं मध्य प्रदेश के राज्य के मुख्यमंत्री के रूप में छत्तीसगढ़ और नूतन मुख्यमंत्री विष्णुदेव साय मैं विष्णुदेव साय ईश्वर की शपथ लेता हूँ कि मैं विधि द्वारा स्थापित একেটা দিনতে শপত গ্রহণ করিলে বিজেপিয়ে শাসনভার লাভ করা দুই রাজ্যের মধ্যপ্রদেশ আর ছত্তিশগড়ের মুখ্যমন্ত্রী আর অখণ্ডতা অক্ষুণ রাখুঙ্গা মই ছত্তিশগড় রাজ্যকে মুখ্যমন্ত্রী কে রূপ মে আপনে কর্তব্য কা শ্রদ্ধাপূর্বক আর শুদ্ধ অন্তরকরণ সে নির্বাহন করুঙ্গা মধ্যপ্রদেশের রাজধানী শহর ভোপালের লাল প্যারেড গ্রাউন্ড প্রধানমন্ত্রী নরেন্দ্র মোদি কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডা কেন্দ্রীয় মন্ত্রী জ্যোতিরাদিত্য সিন্ধিয়া মধ্যপ্রদেশের পূর্বর মুখ্যমন্ত্রী শিবরাজ সিং চৌহান উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথ মহারাষ্ট্রের মুখ্যমন্ত্রী একনাথ শিন্দেকে ধরে দেশের রাজনীতির বহু কেগী বিশিষ্ট ব্যক্তির উপস্থিতিত এক আড়ম্বরপূর্ণ শপথ গ্রহণ অনুষ্ঠান মধ্যপ্রদেশের রাজ্যপাল মঙ্গুভাই সি পটেলে শপথ বাক্য পাঠ করালে মধ্যপ্রদেশের নতুন তথা 19 সংখ্যক মুখ্যমন্ত্রী ডক্টর মোহন যাদব শ্রদ্ধাপূর্বক আর শুদ্ধ অন্তকরণ সে নির্বাহন করুঙ্গা তথা মে দক্ষিণ উজ্জয়িনীর প্রতিনিধি তথা তিনবার বিধায়ক মধ্যপ্রদেশের বিজেপি বিধানী দলের নেতা ডক্টর মোহন যাদব মুখ্যমন্ত্রী হিসাবে 58 বর্ষীয় মোহন যাদবর মধ্যপ্রদেশের উপ মুখ্যমন্ত্রী হিসাবে শপথ গ্রহণ করলে জগদীশ দেউরা আর রাজেন্দ্র শুক্লাই ঈশ্বর কি শপথ লেতা হুম কি মে সত্য নিষ্ঠা সে প্রতিজ্ঞান করতা হুম বিধি দ্বারা স্থাপিত ভারতকে সংবিধানকে প্রতি सच्ची श्रद्धा और निष्ठा रखूंगा मैं भारत की प्रभुता और अखंडता अक्षुण रखूंगा मैं मध्य प्रदेश राज्य के
उप मुख्यमंत्री के रूप में अपने कर्तव्यों का श्रद्धा पूर्वक और शुद्ध अंतकरण से निर्वहन करूंगा। বিদায় শিবরাজ সিং চৌহান সরকারৰ উচ্চ শিক্ষাৰ মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰা ডক্টৰ মোহন যাদৱ ৰাজ্যখনৰ আগশাৰীৰ ওবিচি নেতা আৰএছএছৰ অতি নিকট মুখ্যমন্ত্ৰী ডক্টৰ মোহন যাদৱ মধ্যপ্ৰদেশৰ নতুন মুখ্যমন্ত্ৰী গৰাকী অভিনন্দন তথা শুভেচ্ছা জনালে সকলোৱে। নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।